বাৰে বাৰে ইউডিএফৰ সভাপতি বদৰুদ্দিন আজমলে অসমৰ স্বাভিমানৰ, অসমীয়া স্বাভিমানৰ প্ৰতীক গামোচাক বাৰে বাৰে অপমান কৰা প্ৰক্ৰিয়াটোক আমি ধিক্কাৰ জনাইছোঁ বিলাচী থানা অসমে। আৰু বদৰুদ্দিন আজমলৰ উজনি অসমত প্ৰৱেশ আমি নিষিদ্ধ ঘোষণা কৰিছোঁ। আৰু বদৰুদ্দিন আজমলৰ এনে সাম্প্ৰদায়িক কৰ্মকাণ্ডে সমগ্ৰ অসমীয়া জাতি সত্বাটোক ঠাণ্ডান কৰাৰ এটা প্ৰক্ৰিয়া আৰম্ভ কৰিছে। আৰু এই প্ৰক্ৰিয়াৰ বিৰুদ্ধে অসমৰ খিলঞ্জীয়া মানুহক, সি লাগিলে হিন্দু হওক, সি লাগিলে মুছলমান হওক, অসমৰ খিলঞ্জীয়া মানুহক ঐক্যবদ্ধভাৱে প্ৰতিবাদ কৰিবলৈ আহ্বান জনাইছোঁ। আৰু প্ৰয়োজনত বদৰুদ্দিন আজমলৰ ওপৰত বিলাচী থানা অসমে ব্যৱস্থা গ্ৰহণ কৰিব। আৰু যদি জাতি মাটি ভেটিৰ কথা কোৱা চৰকাৰে, যদি এই বিজেপি চৰকাৰ ইউডিএফৰ লগত মিলি থকা নাই, তেনে অতি শীঘ্ৰে বদৰুদ্দিন আজমলক গ্ৰেপ্তাৰ কৰি আপোনালোকে আপোনালোকৰ সততা দেখুৱাওক। বাৰে বাৰে ইউডিএফৰ সভাপতি বদৰুদ্দিন আজমলে অসমৰ স্বাভিমানৰ, অসমীয়া স্বাভিমানৰ প্ৰতীক গামোচাক বাৰে বাৰে অপমান কৰা প্ৰক্ৰিয়াটোক আমি ধিক্কাৰ জনাইছোঁ বিলাচী থানা অসমে। আৰু বদৰুদ্দিন আজমলৰ উজনি অসমত প্ৰৱেশ আমি নিষিদ্ধ ঘোষণা কৰিছোঁ। আৰু বদৰুদ্দিন আজমলৰ এনে সাম্প্ৰদায়িক কৰ্মকাণ্ডে সমগ্ৰ অসমীয়া জাতি সত্বাটোক ঠাণ্ডান কৰাৰ এটা প্ৰক্ৰিয়া আৰম্ভ কৰিছে। আৰু এই প্ৰক্ৰিয়াৰ বিৰুদ্ধে অসমৰ খিলঞ্জীয়া মানুহক, সি লাগিলে হিন্দু হওক, সি লাগিলে মুছলমান হওক, অসমৰ খিলঞ্জীয়া মানুহক ঐক্যবদ্ধভাৱে প্ৰতিবাদ কৰিবলৈ আহ্বান জনাইছোঁ। আৰু প্ৰয়োজনত বদৰুদ্দিন আজমলৰ ওপৰত বিলাচী থানা অসমে ব্যৱস্থা গ্ৰহণ কৰিব। আৰু যদি জাতি মাটি ভেটিৰ কথা কোৱা চৰকাৰে, যদি এই বিজেপি চৰকাৰ ইউডিএফৰ লগত মিলি থকা নাই, তেনে অতি শীঘ্ৰে বদৰুদ্দিন আজমলক গ্ৰেপ্তাৰ কৰি আপোনালোকে আপোনালোকৰ সততা দেখুৱাওক।